নমস্কার নতুন এটা ভিডিওলৈ সকলোকে স্বাগতম জানাইছো আৰু ৱাও ফেলে সক ডান্সার ভাই পুরা একদম ফ্রেশ ফ্রেশ মজা মজা নতুন বাইক লৈ মনুজ ভাইৰ ঘৰৰ সুতালত উপস্থিত হৈ আছে আজি কি ভাবিছ আজি কি নতুন বাইক চলাই সাপোর্টিং বুলি কৈছো জি দিনাখন মানে বাইকখন কিনিছিলে হে দিনাখন বটৰটো বেয়া হোৱাৰ কাৰণে আৰু সময় মানে নিমিলাৰ কাৰণে চলাবলে পোৱাই নাছিলো আজি বুলো অকণমান চলাবলে যাও হে কাৰণে দুইটাই মানে উলাইছো আৰু বহুত কথা পাতিবলে আছে আপোনালোকৰ লগত ইম্পৰটেন্ট কথা বলক মোৰ বাইক ন নতুন বাইক মই চলাই আছো তে চলাইছা ভাই আপোনালোকে যেতিয়া বাইক চলাই তেতিয়াটো হেলমেটটো পিন্ধে হেলমেটটো পিন্ধাৰ পাছতো যদি আপোনালোকে হেলমেটৰ তলৰ যিটো এইটো হুকটো থাকে নহয় এই হুকটো যদি নলগায় আৰু যদি পুলিচে পাই যায় তেতিয়াহ'লে চালান কাটিব পাৰে মানে সেইকাৰণে আপোনালোকে বাইক চলালে সদায় হেলমেটটো পিন্ধাৰ পাছত এই হুকটো কিন্তু মাৰিবলৈ নাপাহৰিব বহুত ভাল লাগিছে দেই বহুত ভাল লাগিছে নতুন বাইক ঐ মজা দেই এ মজা সঁচাকৈ আৰু আমি একদম মানে বেলেগ বেলেগ জেগালৈ গৈ আছো এতিয়া বলক নতুন বাইকখন চলাই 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 আমি চাওক কেনেকুৱা এডোখৰ জেগালৈ আহি পালোঁ লুহিজান বুলি কয় এই জেগাডোখৰ মানে বাহিৰ জনাই বুলি ক'লেও ভুল নহ'ব আৰু চাওক কিমান ধুনীয়া এটা ৰাস্তা আৰু এইফালেও পানী এইফালেও পানী কাৰণ বাৰিষাৰ বতৰ পানীটো হ'বই আৰু গোটেই অসমতেই পানী হৈ আছে আৰু আজিৰ এই ভিডিঅ'টোৰ দ্বাৰা মানে আপোনালোকক মই আমাৰ জোনা এৰিয়াত বানপানী হৈছে নে নাই হোৱা সেয়াকে মানে ভালদৰে দেখুৱাবলৈ আহিছোঁ আৰু বাইকখন চলাই মই কি ভাল পালোঁ কি বেয়া পালোঁ সকলোবোৰ কম অকণমান আগলৈ গৈ আহি আহি আমি চিয়াং নদীৰ একেবাৰে কিনাৰত উপস্থিত হৈ গ'লোঁ পানী পূৰা বাঢ়ি গৈছে মানে একেবাৰে লেভেল সমান হৈ গৈছে সোঁত এনেকুৱা হৈছে নহয় এনেকুৱা স্পীডত পানী গৈ আছে আৰু নদীৰ কাষতেই এয়া ঘৰ কেইটামান আছে হোৱা দেখিবলৈ পাইছে আপোনালোকে কিন্তু পানী হোৱা নাই তেনেকৈ সাঁতুৰিবলৈ জাননে তই জানো জানো আমাৰ লগৰকেইটাৰ ভিতৰত অকল ডান্সাৰ ভায়েহে মানে সাঁতুৰিবলৈ জানে আৰু বাকীকেইটাই কোনেও নাজানে কাৰণ ডান্সাৰ ভায়ে আগতে সৰুকালত মানে পানী জেগাতে থকা ন সেইকাৰণে সেইকাৰণে সাঁতুৰিবলৈ ভালদৰে জানে জেগাডোখৰ মজা লাগিছিলে ইয়াত অলপ বুকদানেই মাৰিম নেকি মই এতিয়া ইয়াত মাৰি ইয়াত মাৰি চপা জেগাতে চপা জেগাতে আৰু পাঁচবাৰমান পাৰিলোঁ এতিয়া নকৰোঁ আৰু আমাৰ আচলতে বহুতৰেই এক্সাৰচাইজ কৰিবলৈ একেবাৰে মন নাযায় কাৰণ আমাৰ ষ্টেমিনা আৰু এলাৰ্জি লেভেলটো কমি যায় সেইবাবে আমি আমাৰ ডেইলি লাইফত মাল্টিভিটামিন ব্যৱহাৰ কৰিব লাগে কিন্তু সেই মাল্টিভিটামিন অৰ্গেনিক আৰু হাৰ্বেল হ'ব লাগে সেইকাৰণে মই আপোনালোকক ঘৰুৱা কেইটামান বস্তুৰ নাম ক'বলৈ বিচাৰিছোঁ অশ্ৰুগন্ধা চফেদ মুচলি ভালেৰিয়ান ৰুট ইয়াৰ উপৰিও ভিটামিন থকাৰ বহুত প্ৰয়োজন আছে যেনে ভিটামিন এ ভিটামিন বি কমপ্লেক্স ভিটামিন চি ডি ই আৰু ভিটামিন কে আৰু এইবোৰ আমাৰ এনাৰ্জি টেষ্টষ্টনক বুষ্ট কৰে লগতে আমাৰ কনফাৰ্মেঞ্চটো মানে ইম্প্ৰুভ কৰে আমাৰ মানে এনাৰ্জি বুষ্ট তেতিয়া হয় যেতিয়া আমাৰ ভাল টোপনি আহে নহয় জানো আৰু এইবোৰ যে ক'লোঁ মই আপোনালোকক এইবোৰে আমাৰ ভাল টোপনি লোৱাত সহায় কৰে সেই হেতুকে মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ অজিভাৰ এই ডেইলি মেনছ মাল্টি ভিটামিন ল'বলৈ আৰু মই যি যি বিচাৰিছিলোঁ সকলোবোৰ ইয়াত পাই গৈছোঁ অজিভাৰ এই মাল্টি ভিটামিন ইয়াত 23 এচেঞ্চিয়েলছ ডেইলি ভিটামিন এণ্ড মিনাৰেল লগতে 6 এনাৰ্জি বুষ্টিং হাৰ্ব আছে সকলোতকৈ ভাল কথাটো হ'ল যে এয়া 100% ভেগান চয় ফ্ৰী ন' প্ৰিজাৰ্ভেটিভ নন জি এম অ' প্ৰডাক্ট হয় সদায় আপোনালোকে এটাকৈ টেবলেট ল'ব পাৰে আৰু এটা টেমাৰ দাম হৈছে 499 দুই মাহৰ কাৰণে আৰামছে খাবলৈ পাৰিব ডেইলি লাইফটো ফিট আৰু এনাৰ্জেটিক কৰি ৰাখিবলৈ আৰু এইখিনি কৰিব নোৱাৰিবনে ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দি থৈ দিয়া আছে তাত গৈ আপোনালোকে সুন্দৰভাৱে বাই কৰিব পাৰে চিন্তা কৰিব নালাগে ছেফ এফেক্টিভ আৰু বেষ্ট মাল্টিভিটামিন হয় এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম যে আমাৰ অঞ্চলটোত বানপানী হৈছে নে নাই হোৱা কিমান হৈছে কি কথা বা নৈপৰীয়া লোকসকলে কেনেধৰণে আছে কি কথা সকলোবোৰ আপোনালোকক আজিৰ এই ভিডিঅ'টোৰ দ্বাৰা দেখুৱাবলৈ চেষ্টা কৰিম এতিয়া আমি গৈ আছোঁ একেবাৰে মানে চিয়াং নদীৰ কিনাৰলৈকে গৈ আছোঁ যিবোৰ ঠাইত যিবোৰ জেগাত মানে বছৰে বছৰে বানপানীৰ সৃষ্টি হয় এইবাৰ হৈছে নে নাই অকণমান আমি আগলৈ আৰু আগবাঢ়ি গৈ আছোঁ বলক সকলোৱে ভালদৰে জানে যে এইবাৰ অসমত কেনেকুৱা ধৰণত বানপানী হৈছে বানপানী মানে নহ'বলগীয়া জেগাত বানপানী হৈ গৈছে আচৰিত কথা আৰু গোটেই অসমতে বৰষুণ দি আছে একেবাৰে বহুদিনৰ পৰা ধৰি আৰু মোৰ মতে উজনি ফালতকৈ নামনি ফালে বৰষুণৰ পৰিমাণটো বেছি চাগে যাৰ ফলত নেকি বানপানী মানে অধিক ৰূপত হোৱা দেখা পোৱা গৈছে কিন্তু মই ভাবোঁ যে উজনি ফালে বানপানীৰ মানে ইমান এটা প্ৰভাৱ পৰা নাই যেনেকুৱা প্ৰভাৱ মানে নামনি ফালে পৰিছে এতিয়া মই নদীখনৰ মথাউৰিৰ ওপৰলৈ উঠি আহিলোঁ মানে চিয়াং নদীৰ মথাউৰিৰ ওপৰত উঠি গ'লোঁ এতিয়া আমি আৰু পাৰে পাৰে ঘৰবোৰ দেখা পাইছে আপোনালোকে এতিয়া চাব বাওঁফালে আৰু সোঁফালে সোঁফালে চাওক পানী জমা হৈ আছে মানে সোঁফালে চিয়াং নদীখন আছে
নদীর পানি যেতিয়া বাহে এই মথাউরিটোর পৰা মানে পানীবোৰ বাওফালে পার হৈ যাব নোৱাৰে যেতিয়া পৰা এই মথাউরিটো হৈ গল খুব ধুনিয়া মানে মথাউরি এটা বনাই দিলে বাৰু বাকি জিয়ে নহক আগতে পানী হৈছিলে বাওফালে মানে গাওবোৰত এনেকে পানীবোৰ হুমাই যায় কিন্তু এই মথাউরিটো হোৱাৰ পৰা পানী হুমা নাই বুলি কৈছে আৰু গাওৰ মানুহৰ মতে এতিয়া আমি কটাছো জানেনে নতুন মথাউরিটোৰ ভিতৰ সাইডত আছো নতুন মথাউরিটো সৌফালে আছে সৌফালে আৰু পানী সেইকাৰণে ইয়াত পুৰা একদম মানে জমা হৈ আছে আৰু মানুহবোৰে আচলতে এইটো পুৰণা মথাউৰি আছিলে নেকি সম্ভৱ পুৰণা মথাউৰি নতুন মথাউৰিটো বাৰু এতিয়া অলপ আগলে বনালে আৰু পানী হোৱাৰ কাৰণে মানুহবোৰ চাওক এতিয়া মানে পুৰণা মথাউৰিটোৰ ওপৰতে এনেকৈ ঘৰ সাজি সাজি আছে সৌফালৰ পৰা এনেকৈ আমি এতিয়া মথাউৰিৰ ওপৰলৈ উঠি আহিলোঁ আছোঁ এতিয়া মথাউৰিৰ ওপৰত আৰু নতুন বাইকখনৰ ৰিভিউটো দিয়া হোৱাই নাই নহয় এতিয়া অলপ কৈ দিওঁ মানে প্ৰায় 10 কিলোমিটাৰমান চলালোঁ আৰু 10 কিলোমিটাৰমান চলাই মানে কিখিনি কি ভাল পালোঁ কি বেয়া পালোঁ এতিয়া অলপ ক'বলৈ বিচাৰিছোঁ আৰু চাই লওক বাইকৰ কালাৰটো মোৰ বহুত বেছি ভাল লাগিছে মই বাৰে বাৰে কৈ আছোঁ একদম ইউনিক কালাৰ নতুনকৈ আহিছে চাগে সম্ভৱ ডান্সাৰ বাইহে জানে আৰু সিয়ে কি নেটত চাই চাই কি কৰিছে কৰিছে আৰু সকলোতকৈ ভাল লগা বস্তুটো মোৰ এইটোৱেই যে চাবিটো মানে অন কৰি দিয়াৰ লগে লগে ইয়াত দেখিবলৈ পাব আপুনি এইটো গিয়াৰটো ওলাই যায় মানে কেই নম্বৰ গিয়াৰত গাড়ীখন আছে মানে গম পোৱা যায় এতিয়া 1 নম্বৰ আছে সেইটো মোৰ ভাল লাগিছে আৰু কি ব্লুটুথ ছিষ্টেম আছে নেকি ব্লুটুথ কানেক্ট হয় আচ্ছা বঢ়িয়া সেইবোৰ মানে খুব ভাল পাইছোঁ আৰু মানে এই ষ্টেণ্ডডাল নমাই দিয়াৰ লগে লগে ষ্টাৰ্টটো বন্ধ হৈ যায় সেইটো বহুত ভাল কথা কাৰণ বহুতৰে মানে বাইক চলালে স্কুটি চলালে এটা অসুবিধা হৈ যায় ষ্টেণ্ডডাল মানে উঠাবলৈ পাহৰি যায় ষ্টেণ্ডডাল উঠাবলৈ পাহৰি যোৱাৰ ফলত মানে এক্সিডেণ্টবোৰ সংঘটিত হয় এই বস্তুটো মানে খুব ভাল কৰিছে বৰ্তমান আজিকালিৰ বাইক স্কুটিবোৰত এইখিনিতে মানে এটা কথা কৈ থওঁ মোৰ বাইকখনটো FZ ভাৰ্চন 3 হয় আৰু যাৰ যাৰ ভাৰ্চন 3 আছে FZ সেইসকলে গম পাব এই যে চলাবলৈ কিমান আৰাম মানে বহি কিনে চলাবলৈ কিমান আৰাম একদম বিন্দাছ মানে একদম বাউসি চাউসি একো নিবিষায় কিন্তু MT15খন মানে অকণমান বাউসি বিষোৱা নিচিনা পাইছোঁ মই নাজানো মোৰ লগতে হৈছেনে কি এনেকুৱা মই নাজানো বাৰু কিন্তু মানে অলপ গাৰ জোৰটো এই হেণ্ডেলকেইটাত পৰি যায় মানে তেতিয়া অলপ বাউসিকেইটা অলপ কষ্ট পোৱা যেন মানে অনুভৱ হৈছে মোৰ আৰু এতিয়া চলাই মেলি হয়তো বেলেগৰ লগত বেলেগো হ'ব পাৰে কিন্তু মোৰ লগত যি হৈছে সেইটো কৈ দিছোঁ আৰু বাকীনো কি ক'ম বঢ়িয়া টিপ টপ ভাল বাইক লৈছ দেই আৰু মোৰ ওচৰতে ইয়াত দাদা আছে দাদা আপোনাৰ ঘৰ ইয়াতে নহয় জানো দাদাৰ সৌখন হেনো দোকান ঘৰো আছে চাগে তাতে ইয়াত কিবা বানপানী সোমাইছিলে নেকি ভিতৰত সোমোৱা নাই বাহিৰতো বহুতে বেছিকৈ হৈছে বাৰু আচ্ছা আচ্ছা ইয়াত এতিয়া মানে যিখিনি দেখি আছোঁ আমি তাতকৈ বেছি আছিলে নেকি পানী তাতকৈ 1.5 ফুটমান বেছি আছিলে 1.5 ফুটমান বেছি আছিলে বুলি কৈছিলে পানী আৰু মই কৈছোঁ আপোনালোকক এই মথাউৰিটো মানে বনোৱা হোৱাৰ পাছত এই মথাউৰি মানে ভিতৰলৈ পানীটো সোমোৱা নাই আৰু নদীৰ নহয় জানো দাদা ভিতৰলৈ সোমোৱা নাই বাৰু কিমান দুবছৰমান হ'ল নেকি পানী নোসোমোৱা মানে মথাউৰিটো যোৱা বছৰে সম্পূৰ্ণ হৈছে বনোৱা আৰু এই মথাউৰিটো সম্পূৰ্ণ হোৱাৰ পাছত মানে এই নদীৰ পানী ভিতৰলৈ সোমোৱা নাই যাৰ ফলত নেকি বানপানীৰ সমস্যাটো মানে হোৱা নাই ঘৰলৈ গৈ থাকোঁ এতিয়া তাৰপাছতে এই দাদাৰ দোকানতে সোমাই তামোল এখনকে খাই যাওঁ বুলি ভাবিছোঁ ভাল লাগিছে মানে ইয়ালৈ আহি খুব ধুনীয়া দাদাৰ দোকানখন আৰু ইয়াত ভোট জলকীয়া ভাগ পাতি পাতি থোৱা আছে এভাগত কেইটা আছে 3টা কিমান ভাগ 10 টকা ন এভাগমান লৈ যাব লাগিব ভোট জলকীয়া খাবলৈ বহুত ভাল লাগে সময় হৈ গ'ল এতিয়া ৰাতি 12:30 এয়া চাওক 12:30 হৈ গ'ল আৰু আজিৰ ভিডিঅ'টো ইমানখিনিতেই সমাপ্ত কৰিবলৈ বিচাৰিছোঁ যদি ভাল পালে এটা লাইক কৰি দিব আৰু চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব বাই বাই গুড নাইট লগ পাম অন্য এটা ভিডিঅ'ত